নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল পুনৰবাৰ সকলোকে আমাৰ গেভ এডুকেশ্যন চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিম ষষ্ঠ শ্ৰেণীৰ সমাজ বিচিত্ৰ পাঠ্যপুথিৰ স্থানীয় স্বায়ত্ত শাসন ব্যৱস্থা এই পাত্ৰৰ সম্পূৰ্ণ প্রশ্নৰ উত্তৰসমূহ গতিকে তোমালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ শেষলৈকে চাই যাবা এতিয়া চাওঁ অহা আমি প্ৰশ্নৰ উত্তৰসমূহ প্ৰথমে তোমালোকৰ অনুশীলনী একত দিয়া আছে তলৰ প্রশ্নবোৰৰ উত্তৰ দিয়া প্ৰথমটো দিছে ভাৰতৰ শাসন ব্যৱস্থাক কেইটা স্তৰত ভগাব পাৰি উত্তৰত লিখিবা ভাৰতৰ শাসন ব্যৱস্থাক তিনিটা ভাগত ভাগ কৰিব পাৰি সেইকেইটা হৈছে কেন্দ্ৰীয় চৰকাৰ ৰাজ্য় চৰকাৰ আৰু স্থানীয় স্বায়ত্ত শাসন এই তিনিটা তাৰপিছতে খটোত দিছে স্থানীয় স্বায়ত্ত শাসন মানে কি উত্তৰত লিখিবা প্ৰতিখন ঠাইৰে অঞ্চল ভিত্তিক কিছুমান নিজা নিজা সমস্যা থাকে আৰু এইবোৰ স্থানীয় সমাধান কৰিবৰ বাবে যি বিশেষ ধৰণৰ শাসন ব্যৱস্থা থাকে তাকে স্থানীয় স্বায়ত্তশাসন ব্যৱস্থা বুলি কোৱা হয় অঞ্চলভিত্তিক কিছুমান সমস্যা থাকে সেই সমস্যাসমূহ সমাধান কৰিবৰ বাবে যি এটা শাসন ব্যৱস্থা থাকে সেইটোকে কি বুলি কোৱা হয় স্থানীয় স্বায়ত্ব শাসন ব্যৱস্থা বুলি কোৱা হয় এতিয়া গ নম্বৰটো চোৱা স্থানীয় স্বায়ত্ত শাসনৰ প্ৰয়োজনীয়তা কি উল্লেখ কৰা প্ৰয়োজনীয়তা আছে সেইসমূহ হৈছে স্থানীয় সমস্যাৰ বিষয়ে স্থানীয় লোকেহে ভালদৰে গম পায় গতিকে তেওঁলোকেহে এইবোৰৰ সঠিক সমাধান কৰিব পাৰিব দ্বিতীয়তে কেন্দ্ৰীয় চৰকাৰৰ কামৰ বোজা লাঘৱ কৰিবলৈ স্থানীয় শাসনৰ প্ৰয়োজনীয়তা আছে তাৰপিছতে লিখিবা জনসাধাৰণৰ প্ৰশাসনীয় জ্ঞান আৰু কৌশল বৃদ্ধি কৰিবলৈ স্থানীয় স্বায়ত্ত শাসনৰ প্ৰয়োজনীয়তা আছে পুনৰ লিখিবা চৰকাৰ আৰু প্ৰশাসনত জনসাধাৰণৰ অংশগ্ৰহণ নিশ্চিত কৰিবলৈ স্থানীয় স্বায়ত্ব শাসনৰ প্ৰয়োজনীয়তা আছে ইয়াৰ পাছতে অনুশীলনী দূৰ প্ৰশ্ন উত্তৰসমূহ চাওঁ আহা ইয়াত প্ৰথমটো দিছে স্থানীয় চৰকাৰ বুলি কাক অভিহিত কৰা হয় উত্তৰ লিখিবা স্থানীয় চৰকাৰ বুলি পঞ্চায়তক অভিহিত কৰা হয় পঞ্চায়তখনক স্থানীয় চৰকাৰ বুলি কোৱা হয় ঘটো হৈছে গাঁও পঞ্চায়ত এলেকাক কেইটা ভাগত ভাগ কৰা হয় উত্তৰ লিখিবা দহটা ভাগত গাঁও পঞ্চায়ত এলেকাক ভাগ কৰা হয় তাৰপিছতে গড়টোত দিছে গাঁও পঞ্চায়তৰ দুটা কাৰ্য উল্লেখ কৰা উত্তৰ লিখিবা গাঁও পঞ্চায়তৰ দুটা কাৰ্য হৈছে ৰাস্তা ঘাট উন্নয়নৰ কাম কৰা আৰু স্বাস্থ্য আৰু শিক্ষাৰ ক্ষেত্ৰত সহায় আগবঢ়োৱা ঘটোত দিছে গাঁও সভাৰ বিষয়ে চমুকৈ লিখা এতিয়া উত্তৰত লিখিবা গাঁও পঞ্চায়ত এলেকাৰ ভিতৰৰ ভোটাধিকাৰ থকা লোকসকলে মিলি গাঁও সভা গঠন কৰে গাঁও সভাৰ বৈঠকত পঞ্চায়তৰ সভাপতিজনে সভাপতিত্ব কৰে আৰু এই সভাত পঞ্চায়তৰ মুঠ ভোটাৰৰ শতকৰা দহ ভাগ বা অতি কমেও এশজন ভোটাৰ উপস্থিত থাকিব লাগে আৰু গাঁও সভা বছৰত কমেও চাৰিবাৰ অনুষ্ঠিত হ'ব লাগে গাঁও সভাৰ বৈঠকত গাঁও পঞ্চায়তৰ অন্তৰ্গত এলেকাৰ সমস্যাবোৰ আলোচনা কৰা হয় আৰু ইয়াৰ সমাধানৰ পথ নিৰ্ধাৰণ কৰা হয় ওম নম্বৰ প্ৰশ্নটো চাও আহা আঞ্চলিক পঞ্চায়তখন কেনেদৰে গঠন কৰা হয় এতিয়া উত্তৰ লিখিব লাগে আঞ্চলিক পঞ্চায়তখনো কেনেকৈ গঠন কৰে এতিয়া ইয়াত লিখিবা আমাৰ দেশত শাসন সম্পৰ্কীয় কাম কাজৰ সুবিধাৰ কাৰণে প্ৰত্যেকখন জিলাকে কেইবাটাও খণ্ডত ভাগ কৰা হয় আৰু ইয়াৰ প্ৰতিটো খণ্ডকেই উন্নয়ন খণ্ড বোলে প্ৰতিটো উন্নয়ন খণ্ডতে একোখন আঞ্চলিক পঞ্চায়ত গঠন কৰা হয় তাৰ পিছতো দিছে ভাৰতৰ কোন ৰাজ্যৰ কোনখন জিলাত পোন প্ৰথমবাৰৰ বাবে গাঁও পঞ্চায়ত গঠন কৰা হৈছিল উত্তৰ লিখিবা ভাৰতৰ ৰাজস্থান ৰাজ্যৰ নাগুৰ জিলাত পোন প্ৰথমবাৰৰ বাবে গাঁও পঞ্চায়ত গঠন কৰা হৈছিলে এতিয়া অনুশীলনী তিনিৰ প্ৰশ্ন উত্তৰসমূহ চাওঁ অহা প্ৰথমটো দিছে অসমত মুঠ কেইখন জিলা পৰিষদ আছে অসমত মুঠ ছাব্বিশখন জিলা পৰিষদ আছে খোক দিছে গাঁও অঞ্চলৰ স্থানীয় স্বায়ত্ত শাসনৰ আয়ৰ উৎসসমূহ কি কি এতিয়া উত্তৰ লিখিবা গাঁও অঞ্চলৰ স্থানীয় স্বায়ত্তশাসনৰ আয়ৰ উৎসসমূহ হৈছে সাত বজাৰৰ পৰা অহা কৰ ৰাজহ জৰিমনা আদি দ্বিতীয়তে কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ পৰা লাভ কৰা অনুদানসমূহ তৃতীয়তে স্থানীয় সাংসদ আৰু বিধায়কে আগবঢ়োৱা অনুদান ইত্যাদি তাৰপিছতে ঘ নম্বৰটো দিছে জিলা পৰিষদ এখনৰ কাৰ্যকাল কিমান বছৰ উত্তৰ লিখিবা ইয়াৰ কাৰ্যকাল হৈছে জিলা পৰিষদ এখনৰ পাঁচ বছৰ কাৰ্যকাল এতিয়া ঘ নম্বৰ প্ৰশ্নটো চাও আহা নগৰ অঞ্চলত কি কি স্বায়ত্ত শাসন ব্যৱস্থা দেখা যায় এতিয়া উত্তৰ লিখিবা নগৰ অঞ্চলত পৌৰসভা নগৰ সমিতি পৌৰ নিগম স্বায়ত্তশাসন ব্যৱস্থা দেখা যায় ঊম নম্বৰটোত দিছে ৱাৰ্ড বুলিলে কি বুজা এতিয়া উত্তৰ লিখিবা ৱাৰ্ড বুলিলে গাঁও পঞ্চায়ত বা পৌৰসভাৰ অন্তৰ্গত সৰু প্ৰশাসনিক গোটকে বুজোৱা হয় এতিয়া দুই নম্বৰ প্ৰশ্নটো চাওঁ আহা কোনো এটা অঞ্চল নগৰ হিচাপে পৰিগণিত হবলৈ কি কি বৈশিষ্ট্য থকাটো দৰকাৰ উত্তৰ লিখিবা ভাৰতৰ পৰিসংখ্যা বিভাগৰ তথ্য অনুসৰি নগৰ এখনৰ নিম্নতম জনসংখ্যা হব লাগিব পাঁচ হাজাৰ আৰু জনসংখ্যাৰ ঘনত্ব হব লাগিব প্ৰতি বৰ্গ কিলোমিটাৰত কমেও চাৰিশ জন আৰু জনসংখ্যাৰ পয়সত্তৰ শতাংশ লোক কৃষিৰ বাহিৰে অন্য কৰ্মত নিযুক্ত থাকিব লাগিব এইসমূহে হৈছে কোনো এটা অঞ্চল নগৰ হিচাপে পৰিগণিত হবলৈ থকা বৈশিষ্ট্য়সমূহ যদি এনেধৰণৰ বৈশিষ্ট্যসমূহ থাকে তেতিয়া নগৰ হিচাপে পৰিগণিত কৰা হয় এতিয়া তিনি নম্বৰ প্ৰশ্নটো চোৱা নগৰ অঞ্চলৰ স্থানীয় শাসন ব্যৱস্থাৰ স্তৰকেইটাৰ গঠন প্ৰণালীৰ বৰ্ণনা কৰা নগৰ অঞ্চলৰ যি স্থানীয় শাসন ব্যৱস্থা আছে সেই শাসন ব্যৱস্থাৰ স্তৰকেইটাৰ গঠন কেনেধৰণে হয় কেনেধৰণে হয় আমি সেইসমূহ লিখিব লাগে এতিয়া উত্তৰ লিখিবা নগৰ অঞ্চলৰ স্থানীয় শাসন ব্যৱস্থাৰ স্তৰকেইটাৰ গঠন প্ৰণালীৰ বিষয়ে কবলৈ গ'লে সাধাৰণতে পৌৰ নিগম পৌৰসভা আদি স্থানীয় লোকৰ প্রত্যক্ষ ভোটৰ দ্বাৰা গঠন হয় আৰু নগৰসমূহক জনসংখ্যা অনুপাতে কিছুমান ৱাৰ্ডত ভাগ কৰা হয় আৰু এনে ৱাৰ্ডৰ নিৰ্বাচিত সদস্যসকলৰ ক্ষেত্ৰতো মহিলা অনুসীচিত জনজাতিৰ লোকৰ বাবে আসন সংৰক্ষিত থাকে আৰু ৱাৰ্ডটোৰ অন্তৰ্গত এলেকাটোৰ ভোটাৰসকলে ভোট যোগে সদস্যসকলক নিৰ্বাচিত কৰে আৰু নগৰ সমিতিৰ মুৰব্বীজনক সভাপতি আৰু পৌৰসভাৰ মুৰব্বীজনক পৌৰপতি আৰু পৌৰ নিগমৰ মুৰব্বীজনক মেয়ৰ বুলি কোৱা হয় আৰু তোমালোকৰ ইয়াৰ তলত মই দি দিছো নগৰ অঞ্চলৰ যি স্থানীয় শাসন ব্যৱস্থাৰ গঠন প্ৰণালী ইয়াত তোমালোকৰ তালিকা ৱাইজত লিখা আছে এইখন তোমালোকে লিখিব পাৰা পিছৰ প্ৰশ্নটো চাওঁ আহিছে নগৰ অঞ্চলৰ স্থানীয় স্বায়ত্ব শাসন ব্যৱস্থাৰ কাম কাজসমূহ উল্লেখ কৰা নগৰ অঞ্চলৰ যি স্থানীয় স্বায়ত্তশাসন ব্যৱস্থাৰ কাম কাজ আছে তেওঁলোকেনো কি কি কাম কৰে সেইখিনি আমি লিখিব লাগে এতিয়া উত্তৰ লিখিবা সেই কাম কাজসমূহ হৈছে হাত বজাৰ নিৰ্মাণ আৰু ৰক্ষণাবেক্ষণ কৰে বৃত্তিমূলক প্ৰশিক্ষণৰ ব্যৱস্থা কৰা বিশুদ্ধ খোৱা পানী আৰু স্বাস্থ্য সেৱা নিশ্চিতকৰণ কৰা প্ৰাকৃতিক দুৰ্যোগৰ সময়ত প্ৰয়োজনীয় সহযোগিতা আগবঢ়োৱা এইসমূহ তেওঁলোকৰ কাম আৰু আছে লগতে ন নগৰৰ নলা নৰ্দমা ৰাস্তা ঘাট প্ৰস্ৰাৱ ঘৰ শৌচাগাৰ আদি নিৰ্মাণ কৰে ৰাজহুৱা পুথিভঁৰাল কলা সংস্কৃতি কেন্দ্ৰ আদি স্থাপন কৰে এনেধৰণৰ তেওঁলোকে কাম কৰে তাৰপিছতে অনুশীলনী চাৰিৰ প্ৰশ্ন উত্তৰসমূহ চাওঁ আহা এতিয়া এক নম্বৰটোত দিছে ভাৰতৰ সংবিধানৰ কোনটো অনুসূচীৰ কিমান নম্বৰ অনুচ্ছেদৰ আধাৰত স্বায়ত্তশাসিত জিলা পৰিষদ গঠন কৰা হৈছে এতিয়া উত্তৰ লিখিবা ভাৰতৰ সংবিধানৰ ষষ্ঠ অনুসূচীৰ দুশ চৌৰাল্লিছ দুই আৰু দুশ পয়সত্তৰ এক অনুচ্ছেদৰ আধাৰত স্বায়ত্তশাসিত জিলা পৰিষদ গঠন কৰা হৈছে দুই নম্বৰটো দিছে বি টি আৰৰ সম্পূৰ্ণ ৰূপটুকী এতিয়া বি টি আৰৰ সম্পূৰ্ণ ৰূপটো হৈছে বড়োলেণ্ড টেৰিটৰিয়েল ৰিজন অসমত মুঠ কিমানখন স্বায়ত্তশাসিত পৰিষদ আছে এতিয়া উত্তৰ লিখিবা অসমত মুঠ ছয়খন স্বায়ত্তশাসিত পৰিষদ আছে তাৰপিছতে চাৰি নম্বৰটোত দিছে অসমৰ কোনকেইখন জিলাত পঞ্চায়ত ব্যৱস্থা নাই উত্তৰ লিখিবা অসমত বটদ্ৰৱা বজালী তামুলপুৰ আৰু বাক্সা জিলাত পঞ্চায়ত ব্যৱস্থাটো নাই গতিকে এইখিনিয়ে আছিল তোমালোকৰ আজিৰ অধ্যায়টোৰ প্র্নৰ উত্তৰসমূহ ছাত্ৰ ছাত্ৰীসকল ইয়াৰ উপৰিও যদি তোমালোকে অন্য চাবজেক্টসমূহৰ কুৱেশ্যন আনচাৰসমূহ বিচাৰিছা তেন্তে আমাৰ চেনেলত দিয়া আছে তোমালোকে চাব পাৰিবা